নমস্কাৰ, মই পাপু দত্তই মোৰ ইউটিউব চেনেল পাপু দত্ত অফিচিয়েললৈ সকলোকে আন্তৰিকতাৰে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ সাধাৰণ জ্ঞানৰ 40টাকৈ অতি গুৰুত্বপূৰ্ণ প্ৰশ্নোত্তৰ। এই প্ৰশ্নোত্তৰখিনি আগন্তুক হ'ব লগা যি চতুৰ্থৰ তৃতীয় বৰ্গৰ পৰীক্ষা তাৰ কাৰণে অধিক গুৰুত্বপূৰ্ণ। গতিকে তৃতীয় বৰ্গ চতুৰ্থ বৰ্গ উভয়ৰে পৰীক্ষাৰ্থীসকলে এই ভিডিঅ'টি চালে যথেষ্ট উপকৃত হ'ব পাৰিব। বিশেষকৈ চতুৰ্থ বৰ্গৰ যিসকল প্ৰাৰ্থী তেওঁলোকৰ কাৰণে অধিক ফলপ্ৰসূ হ'ব। গতিকে আপোনালোক সকলোৱে গুৰুত্ব সহকাৰে এই ভিডিঅ'টি চাব। আহক আমি পলম নকৰোঁ ভিডিঅ'টিৰ মাজলৈ যাওঁ। আজি ভিডিঅ'টিৰ প্ৰথম প্ৰশ্নটি হৈছে বন্দে মাতৰম গীতটি বংকিম চন্দ্ৰ চট্টোপাধ্যায়ৰ কোনখন গ্ৰন্থৰ পৰা লোৱা হৈছে? এই প্ৰশ্নটিৰ উত্তৰটি হৈছে আনন্দমঠ নামৰ উপন্যাসখনৰ পৰা লোৱা হৈছে। এইটো এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন, বিগত পৰীক্ষাসমূহত অহা দেখা গৈছে। এইবাৰ আহিছোঁ আন এটা প্ৰশ্নলৈ। এই প্ৰশ্নটি হৈছে শংকৰ মাধৱে বৰগীতসমূহত কি ভাষা ব্যৱহাৰ কৰিছিল? এইটো এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন, বিগত বিভিন্ন পৰীক্ষাত অহা দেখা গৈছে আৰু ভৱিষ্যতে অহাৰ সম্ভাৱনা আছে। গতিকে এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হৈছে ব্ৰজাৱলী, অৰ্থাৎ ব্ৰজাৱলী ভাষাত শংকৰদেৱ আৰু মাধৱদেৱে বৰগীতসমূহ ৰচনা কৰিছিল। এইবাৰ আহিছোঁ 3 নম্বৰ প্ৰশ্নটিলৈ। এইটো এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন ৰাজনীতিৰ। গতিকে আপোনালোকে মনত ৰাখিব ভাৰতৰ সংবিধানখন কেতিয়াৰ পৰা কাৰ্যকৰী হৈছিল? ইয়াত সোধা হৈছে কাৰ্যকৰী হৈছিল, গৃহীত হোৱাৰ কথা সোধা নাই। গৃহীত হোৱা হ'লে 26 নৱেম্বৰ 1949 হ'লহেঁতেন, কিন্তু কাৰ্যকৰী হোৱাৰ কাৰণে উত্তৰটো হ'ব 26 জানুৱাৰী 1950 চনৰ পৰা ভাৰতীয় সংবিধানখন কাৰ্যকৰী হৈছিল। মনত ৰাখিব। এইবাৰ আহিছোঁ 4 নম্বৰ প্ৰশ্নটোলৈ। স্বাধীন অসমৰ প্ৰথমগৰাকী ৰাজ্যপাল কোন আছিল? এই প্ৰশ্নটো গুৰুত্ব সহকাৰে চাব যে স্বাধীন অসমৰ প্ৰথমগৰাকী ৰাজ্যপাল আছিল আকবৰ হাইদৰী। আপোনালোকে মনত ৰাখিবলৈ চেষ্টা কৰিব, স্বাধীন অসমৰ প্ৰথমগৰাকী ৰাজ্যপাল আছিল আকবৰ হাইদৰী। এইবাৰ আহিছোঁ 5 নম্বৰ প্ৰশ্নটিলৈ। 5 নম্বৰ প্ৰশ্নটি হৈছে মুখ্যমন্ত্ৰীৰ ডায়েৰী গ্ৰন্থৰ লেখক কোন? এইখন এখন উল্লেখযোগ্য গ্ৰন্থ। গ্ৰন্থকাৰ হৈছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, অৰ্থাৎ মুখ্যমন্ত্ৰী ডায়েৰী নামৰ গ্ৰন্থখনৰ লেখক হৈছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। গতিকে এইটো এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন, গতিকে আপোনালোক সকলোৱে মনত ৰাখিবলৈ চেষ্টা কৰিব। এইবাৰ আহিছোঁ আন এটি গুৰুত্বপূৰ্ণ প্ৰশ্নলৈ। এই প্ৰশ্নটি হৈছে সাহিত্য অকাডেমী বঁটা পোৱা প্ৰথমগৰাকী সাহিত্যিক কোন? বিশেষকৈ অসমীয়া সাহিত্যৰ কথা সোধা হৈছে, অসমীয়া শব্দত থাকি গৈছে। গতিকে সাহিত্য অকাডেমী বঁটা পোৱা প্ৰথমগৰাকী অসমীয়া সাহিত্যিক হৈছে যতীন্দ্ৰনাথ দুৱৰা। তেওঁ বনফুল পুথিখনৰ বাবে 1955 চনত সাহিত্য অকাডেমী বঁটা লাভ কৰিছিল। এইবাৰ আহিছোঁ 7 নম্বৰ প্ৰশ্নটিলৈ। 7 নম্বৰ প্ৰশ্নটি অতি গুৰুত্বপূৰ্ণ, বিগত বিভিন্ন পৰীক্ষাত বাৰে বাৰে আহি থকা দেখা গৈছে আৰু আহিব লগা যিবিলাক পৰীক্ষা সেইবিলাকত অহাৰ পূৰ্ণ সম্ভাৱনা আছে। প্ৰশ্নটি হৈছে কেতিয়া অসমৰ ৰাজধানী শ্বিলঙৰ পৰা দিছপুৰলৈ স্থানান্তৰিত কৰা হৈছিল? এই প্ৰশ্নটিৰ উত্তৰটি হৈছে 1973 চনত। মনত ৰাখিব। ইয়াৰ পাছতে আহিছোঁ আন এটি গুৰুত্বপূৰ্ণ প্ৰশ্নলৈ। প্ৰশ্নটি হৈছে এছিয়াৰ সৰ্ববৃহৎ শুকান মাছৰ বজাৰখন অসমৰ কোন ঠাইত আছে? ইয়াৰ উত্তৰ হ'ব জাগিৰোডত। এইটো অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন, বিগত বিভিন্ন পৰীক্ষাত বাৰে বাৰে আহি থকা দেখা গৈছে। এইবাৰ আহিছোঁ 9 নম্বৰ প্ৰশ্নটিলৈ। 9 নম্বৰ প্ৰশ্নটি হৈছে চৌমাংকান উৎসৱটি অসমৰ কোনটো জনগোষ্ঠীয়ে পালন কৰে? এনেকুৱা এটা প্ৰশ্ন আপোনালোকে দেখিবলৈ পাবই। এই প্ৰশ্নটিৰ উত্তৰটি হৈছে চৌমাংকান উৎসৱটি অসমৰ কাৰ্বি জনগোষ্ঠীয়ে পালন কৰে। কাৰ্বি জনগোষ্ঠীয়ে পালন কৰা আন এটি উল্লেখযোগ্য উৎসৱ হৈছে ৰংকেৰ। এইটো লগতে আপোনালোকে মনত ৰাখি থ'ব। এইবাৰ আহিছোঁ আন এটি গুৰুত্বপূৰ্ণ প্ৰশ্নলৈ। এই প্ৰশ্নটি হৈছে অসমৰ একমাত্ৰ কৃষি বিশ্ববিদ্যালয়খন ক'ত আছে? ইয়াৰ উত্তৰটি হৈছে অসমৰ একমাত্ৰ কৃষি বিশ্ববিদ্যালয়খন আছে যোৰহাটত। নাম হৈছে অসম কৃষি বিশ্ববিদ্যালয়। এইবাৰ আহিছোঁ 11 নম্বৰ প্ৰশ্নটিলৈ। 11 নম্বৰ প্ৰশ্নটি হৈছে উমানন্দ মন্দিৰ কোনে নিৰ্মাণ কৰোৱাইছিল? উমানন্দ সম্পৰ্কে আৰু এটা প্ৰশ্ন হ'ব পাৰে। পৃথিৱীৰ আটাইতকৈ ক্ষুদ্ৰতম নদীদ্বীপটো হৈছে উমানন্দ। এই উমানন্দতে উমানন্দ মন্দিৰভাগ আছে। উমানন্দ মন্দিৰভাগ নিৰ্মাণ কৰোৱাইছিল গদাধৰ সিংহই।
এইটো এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন আটাইখিনি তথ্য আপোনালোকে মনত ৰাখিবলৈ চেষ্টা কৰিব এবাৰ আহিছোঁ 12 নম্বৰ প্ৰশ্নটিলৈ ৰুদ্ৰসিংহই নিৰ্মাণ কৰোৱা নামডাঙৰ শিলৰ সাঁকো কোনখন নদীৰ ওপৰত আছে এই প্ৰশ্নটিতে এটা উত্তৰ আছে যে নামডাঙৰ শিলৰ সাঁকো কোনে নিৰ্মাণ কৰোৱাইছিল ইয়াৰ উত্তৰ হৈছে ৰুদ্ৰসিংহ কিন্তু এতিয়া প্ৰশ্নটো হৈছে ৰুদ্ৰসিংহই নিৰ্মাণ কৰোৱা নামডাঙৰ শিলৰ সাঁকো কোনখন নদীৰ ওপৰত আছে নিশ্চয় উজু হ'ব নামডাং নদীৰ ওপৰত আছে আপোনালোকে ভালদৰে মনত ৰাখিব এইবাৰ আহিছোঁ 13 নম্বৰ প্ৰশ্নটিলৈ ব্ৰহ্মপুত্ৰৰ আটাইতকৈ ডাঙৰ উপনদীখনৰ নাম কি এই প্ৰশ্নটি শুদ্ধ উত্তৰটি হৈছে বৰ্তমান চৰ্চাত থকা সোৱণশিৰি নদীখন হৈছে ব্ৰহ্মপুত্ৰৰ আটাইতকৈ ডাঙৰ উপনদী এইটো এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন বিগত পৰীক্ষাসমূহত আহি থকা দেখা গৈছে আৰু ভৱিষ্যতে অহাৰ পূৰ্ণ সম্ভাৱনা আছে এইবাৰ আহিছোঁ 14 নম্বৰ প্ৰশ্নটিলৈ ডিব্ৰুগড় জিলাৰ বিমানবন্দৰটোৰ নাম কি কেতিয়াবা বিমানবন্দৰ সম্পৰ্কীয় প্ৰশ্ন আহে গতিকে ডিব্ৰুগড় জিলা বিমানবন্দৰটোৰ নাম হৈছে মোহনবাৰী যদি লখিমপুৰৰ আহে তেতিয়াহ'লে লীলাবাৰী লিখিব লাগিব যদি যোৰহাটৰ আহে ৰৰৈয়া লিখিব লাগিব এইবাৰ আমি পিছৰ প্ৰশ্নটিলৈ আহিছোঁ এইবাৰৰ প্ৰশ্ন হৈছে 15 নম্বৰ প্ৰশ্ন 15 নম্বৰ প্ৰশ্নটি হৈছে যোৰহাটত অৱস্থিত টুকুলাই চাহ গৱেষণা কেন্দ্ৰ কিমান চনত স্থাপন কৰা হৈছিল এইটো প্ৰশ্ন অতি গুৰুত্বপূৰ্ণ গতিকে আপোনালোক সকলোৱে গুৰুত্ব সহকাৰে মনত ৰাখিবলৈ চেষ্টা কৰিব যোৰহাটত অৱস্থিত টুকুলাই চাহ গৱেষণা কেন্দ্ৰ 1911 চনত স্থাপন কৰা হৈছিল এইবাৰ আহিছোঁ 16 নম্বৰ প্ৰশ্নটিলৈ প্ৰথমখন ৰঙীন অসমীয়া বোলছবিৰ নাম কি বোলছবি চিনেমা কথাছবি একেই গতিকে প্ৰথমখন ৰঙীন অসমীয়া চিনেমা হৈছে ভাইটি এইটো এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন বিগত বিভিন্ন পৰীক্ষাত আহি থকা দেখা গৈছে গতিকে ভৱিষ্যতে অহাৰ সম্ভাৱনা আছে এইবাৰ আহিছোঁ 17 নম্বৰ প্ৰশ্নটিলৈ 17 নম্বৰ প্ৰশ্নটি হৈছে বগীবিল দলঙে কোন দুখন ঠাইক সংযোগ কৰিছে এনেকুৱা ধৰণৰ প্ৰশ্ন আহে এইবাৰৰ প্ৰশ্নটো হৈছে বগীবিল দলঙে কোন দুখন ঠাইক সংযোগ কৰিছে আমি সকলোৱে জানো বগীবিল দলঙে ডিব্ৰুগড় আৰু ধেমাজি জিলাক সংযোগ কৰিছে মনত ৰাখিব এইবাৰ আহিছোঁ 18 নম্বৰ প্ৰশ্নটিলৈ 18 নম্বৰ প্ৰশ্নটি অতি এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন অসমৰ কোনজন লোকক অৰণ্য মানৱ বুলি কোৱা হয় অসমৰ যাদৱ পায়েঙক অৰণ্য মানৱ বুলি কোৱা হয় তেওঁ নিজাববীয়াকৈ যোৰহাটৰ ককিলামুখত মোলাই কাঠনি অৰ্থাৎ মোলাই হাবি নিৰ্মাণ কৰি উলিয়াইছে নিৰ্মাণ নহয় আচলতে তেওঁ সৃষ্টি কৰিছে গতিকে যাদৱ পায়েঙে নিজাকৈ গঢ়ি তোলা অৰণ্যখনৰ নাম মোলাই হাবি বা মোলাই কাঠনি এইবাৰ আহিছোঁ 19 নম্বৰ প্ৰশ্নটিলৈ 19 নম্বৰ প্ৰশ্নটি হৈছে শৰাইঘাটৰ যুদ্ধ কেতিয়া হৈছিল এইটো এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন গতিকে পৰীক্ষাসমূহত অহাৰ সম্ভাৱনা আছে পূৰ্বতেও বহুবাৰ আহি গৈছে শৰাইঘাটৰ যুদ্ধ 1671 খ্ৰীষ্টাব্দত বা চনত হৈছিল আমি সকলোৱে জানো এইবাৰ আহিছোঁ 20 নম্বৰ প্ৰশ্নটিলৈ 20 নম্বৰ প্ৰশ্নটি হৈছে অসমত হোৱা প্ৰথম কৃষক বিদ্ৰোহ কোনটো এইটো এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্নটি উত্তৰটি হৈছে ফুলগুৰি ধেবা যিটো 1861 চনত সংঘটিত হৈছিল অসমত হোৱা প্ৰথম কৃষক বিদ্ৰোহটো হ'ল ফুলগুৰি ধেবা আপোনালোক সকলোৱে মনত ৰাখিব এইবাৰ আহিছোঁ 21 নম্বৰ প্ৰশ্নটিলৈ 21 নম্বৰ প্ৰশ্নটি হৈছে ব্ৰিটিছৰ বিৰুদ্ধে এক বিদ্ৰোহ ঘোষণা কৰা প্ৰথমজন অসমীয়া কোন এইটো এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন আমি সকলোৱে জানো ব্ৰিটিছৰ বিৰুদ্ধে বিদ্ৰোহ ঘোষণা কৰা প্ৰথমজন অসমীয়া হৈছে গোমধৰ কোঁৱৰ তেওঁ 1828 খ্ৰীষ্টাব্দত ব্ৰিটিছৰ বিৰুদ্ধে প্ৰথম বিদ্ৰোহ ঘোষণা কৰিছিল এইবাৰ আহিছোঁ 22 নম্বৰ প্ৰশ্নটিলৈ 22 নম্বৰ প্ৰশ্নটি হৈছে অসমৰ কোনজন খেলুৱৈৰ জন্মদিনটো অভিৰুচি দিৱস হিচাপে পালন কৰা হয় অৰ্থাৎ 3 ছেপ্টেম্বৰ তাৰিখটো অভিৰুচি দিৱস হিচাপে পালন কৰা হয় এইটো এটা প্ৰশ্ন হ'ব পাৰে কিন্তু এতিয়া প্ৰশ্ন হৈছে অসমৰ কোনজন খেলুৱৈৰ জন্মদিনটো অভিৰুচি দিৱস হিচাপে পালন কৰা হয় ইয়াৰ উত্তৰ হৈছে দৌৰবিদ ভোগেশ্বৰ বৰুৱা ইয়াৰ লগতে আপোনালোকে গম পাইছেই ভোগেশ্বৰ বৰুৱা দৌৰৰ লগত জড়িত এইবাৰ আহিছোঁ প্ৰশ্ন নম্বৰ 23লৈ 23 নম্বৰ প্ৰশ্নটি হৈছে অলিম্পিকত পদক জয় কৰা প্ৰথমজন অসমীয়া খেলুৱৈ কোন
এইটো প্ৰশ্নৰ উত্তৰ হয়তো আমি সকলোৱে জানো। বৰ্তমানলৈকে অসমৰ খেলুৱৈ অলিম্পিকত মাত্ৰ এবাৰ বা এটা পদক লাভ কৰিবলৈ সক্ষম হৈছে, তেখেত হৈছে লভলীনা বৰগোহাঁই। এইবাৰ আহিছোঁ 24 নম্বৰ প্ৰশ্নটিলৈ। 24 নম্বৰ প্ৰশ্নটি হৈছে প্ৰথমবাৰৰ বাবে কোনজন সাহিত্যিকে অসম উপত্যকা বঁটা লাভ কৰিছিল? তেতিয়া অসম ভেলী বা আছাম ভেলী বঁটা বুলিও আহিব পাৰে, যি নহওক প্ৰথমবাৰৰ বাবে কোনজন সাহিত্যিকে অসম উপত্যকা বঁটা লাভ কৰিছে এনেকুৱা যদি আহে প্ৰশ্নটো, তেতিয়াহ'লে উত্তৰ হ'ব ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়াই। ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়াই প্ৰথমবাৰৰ বাবে অসম উপত্যকা সাহিত্য বঁটা লাভ কৰিবলৈ সক্ষম হৈছিল। এইবাৰ আহিছোঁ আন এটি গুৰুত্বপূৰ্ণ প্ৰশ্ন। প্ৰথম অসমীয়া আলোচনী অৰুণোদয় কিমান চনত প্ৰকাশ পাইছিল? প্ৰশ্নটোত এটা উত্তৰ আৰু এটা প্ৰশ্ন লুকাই আছে যে প্ৰথম অসমীয়া আলোচনীখন কি? সেইখনৰ হৈছে অৰুণোদয়। এতিয়া সোধা হৈছে অৰুণোদয় কিমান চনত প্ৰকাশ পাইছিল? ইয়াৰ উত্তৰ হ'ব 1846 চনত। মনত ৰাখিব। এইবাৰ আহিছোঁ 26 নম্বৰ প্ৰশ্নটোলৈ। অসমত কিমানখন ৰাষ্ট্ৰীয় উদ্যান আছে? এইটো এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন চতুৰ্থ বৰ্গৰ বাবে। সেইবাবে আমি সকলোৱে মনত ৰখাটো উচিত হ'ব যে অসমত বৰ্তমানলৈকে 7খন ৰাষ্ট্ৰীয় উদ্যান আছে। মনত ৰাখিব। এইবাৰ আহিছোঁ 27 নম্বৰ প্ৰশ্নটিলৈ। কিমান চনত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে ঘোষণা কৰা হৈছিল? এইটো অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন। প্ৰশ্নটিৰ উত্তৰটি হৈছে 1985 চনত। 1985 চনত কিমান চন কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে ঘোষণা কৰা হৈছিল? আপোনালোক সকলোৱে মনত ৰাখিবলৈ চেষ্টা কৰিব। এইবাৰ আহিছোঁ আন এটি গুৰুত্বপূৰ্ণ প্ৰশ্নলৈ। প্ৰশ্নটি হৈছে বিষ্ণু ৰাভাক কোনে কলাগুৰু উপাধি প্ৰদান কৰিছিল? এইটো এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন। পৰীক্ষাত অহাৰ পূৰ্ণ সম্ভাৱনা আছে যে বিষ্ণুপ্ৰসাদ ৰাভাক ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনে কলাগুৰু উপাধি প্ৰদান কৰিছিল। এইবাৰ আহিছোঁ 29 নম্বৰ প্ৰশ্নটিলৈ। 29 নম্বৰ প্ৰশ্নটি হৈছে অসম দিৱস কোন তাৰিখে পালন কৰা হয়? অসম দিৱসক চুকাফা দিৱস বুলিও জনা যায়। গতিকে অসম দিৱস কোন তাৰিখে পালন কৰা হয় বুলি আহিলে বা চুকাফা দিৱস কোন তাৰিখে পালন কৰা হয় বুলি আহিলে একেটাই উত্তৰ হ'ব 2 ডিচেম্বৰ তাৰিখে অসম দিৱস অথবা চুকাফা দিৱস পালন কৰা হয়। এইবাৰ আহিছোঁ 30 নম্বৰ প্ৰশ্নটিলৈ। 30 নম্বৰ প্ৰশ্নটি হৈছে ইয়াণ্ডাবু সন্ধি কাৰ কাৰ মাজত হৈছিল? আমি সকলোৱে জানো ইয়াণ্ডাবু সন্ধি 1826 চনৰ 24 ফেব্ৰুৱাৰী তাৰিখে সংগঠিত হৈছিল বা স্বাক্ষৰিত হৈছিল। এই সন্ধি হৈছিল ব্ৰিটিছ আৰু মান ৰজাৰ মাজত। বহুতে ভুল কৰা দেখা যায়, ব্ৰিটিছ আৰু আহোমৰ মাজত বুলি ভাবে, কিন্তু নহয়, ব্ৰিটিছ আৰু মান ৰজাৰ মাজত ইয়াণ্ডাবু নামৰ ঠাইত ইয়াণ্ডাবু সন্ধি হৈছিল। মনত ৰাখিব। এইবাৰ আহিছোঁ 31 নম্বৰ প্ৰশ্নটিলৈ। জালিৱানাৱালাবাগৰ হত্যাকাণ্ড ক'ত সংঘটিত হৈছিল? আমি সকলোৱে জানো জালিৱানাৱালাবাগৰ হত্যাকাণ্ড 1919 চনত সংঘটিত হৈছিল। আৰু ক'ত হৈছিল? ইয়াৰ উত্তৰ হৈছে পঞ্জাৱৰ অমৃতসৰত। মনত ৰাখিব। বিভিন্ন ধৰণৰ প্ৰশ্ন আহিব পাৰে, মই গতিকে সকলোখিনি কৈ দিয়াৰ চেষ্টা কৰিছোঁ। এইবাৰ আহিছোঁ 32 নম্বৰ প্ৰশ্নটিলৈ। 32 নম্বৰ প্ৰশ্নটি হৈছে গান্ধীজীৰ দাণ্ডী যাত্ৰাত অংশগ্ৰহণ কৰা অসমৰ একমাত্ৰ ব্যক্তিগৰাকী কোন আছিল? এইটো এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন, বিভিন্ন পৰীক্ষাত আহি থকা দেখা গৈছে আৰু ভৱিষ্যতে অহাৰ পূৰ্ণ সম্ভাৱনা আছে। গতিকে ইয়াৰ উত্তৰটি হ'ব লীলাধৰ বৰুৱা। অসমৰ একমাত্ৰ লীলাধৰ বৰুৱাই গান্ধীজীৰ দাণ্ডী যাত্ৰাত অংশগ্ৰহণ কৰিছিল। এইবাৰ আহিছোঁ 33 নম্বৰ প্ৰশ্নটিলৈ। 33 নম্বৰ প্ৰশ্নটি হৈছে গুৱাহাটী বিশ্ববিদ্যালয় কেতিয়া স্থাপিত হৈছিল? এইটো এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন, গতিকে আপোনালোকে মনত ৰাখিবলৈ চেষ্টা কৰিব। গুৱাহাটী বিশ্ববিদ্যালয় 1948 চনৰ 1 জানুৱাৰী তাৰিখে স্থাপিত হৈছিল। এইবাৰ আহিছোঁ 34 নম্বৰ প্ৰশ্নটিলৈ। 34 নম্বৰ প্ৰশ্নটি হৈছে বৰ্তমান অসমৰ স্বাস্থ্যমন্ত্ৰীগৰাকীৰ নাম কি? ইয়াৰ উত্তৰ ডক্টৰ কেশৱ মহন্ত। এই প্ৰশ্নটো এইকাৰণে দিয়া হৈছে, আমি বিভিন্নজনক সুধিলে এই প্ৰশ্নটো উত্তৰ দিওঁতে অলপ খেলি মেলি কৰে, গতিকে এই প্ৰশ্নটো আপোনালোকৰ বাবে আগবঢ়াই দিছোঁ যাতে বৰ্তমান অসমৰ স্বাস্থ্যমন্ত্ৰীগৰাকীৰ নাম আহিলে ডক্টৰ কেশৱ মহন্ত বুলি লিখিব পাৰে। মনত ৰাখিব, বৰ্তমান অসমৰ স্বাস্থ্যমন্ত্ৰী ডক্টৰ কেশৱ মহন্ত। এইবাৰ আহিছোঁ 35 নম্বৰ প্ৰশ্নটিলৈ।
35 নম্বৰ প্ৰশ্নটি হৈছে কোন প্ৰথমবাৰৰ বাবে মহাত্মা গান্ধী কেতিয়া অসমলৈ আহিছিল আমি সকলোৱে জানো মহাত্মা গান্ধী অসমলৈ 3 বাৰ আহিছিল এতিয়া প্ৰশ্নটি হৈছে কোন প্ৰথমবাৰৰ বাবে মহাত্মা গান্ধী কেতিয়া অসমলৈ আহিছিল ইয়াৰ উত্তৰটো হ'ব 1921 চনত অৰ্থাৎ 1921 চনত কোন প্ৰথমবাৰৰ বাবে মহাত্মা গান্ধী অসম ভ্ৰমণলৈ আহিছিল এবাৰ 36 নম্বৰ প্ৰশ্নটি হৈছে অসমৰ কোনখন ৰাষ্ট্ৰীয় উদ্যানত বনৰীয়া ঘোঁৰা পোৱা যায় এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন আপোনালোকে মনত ৰাখিবলৈ চেষ্টা কৰিব যে অসমৰ ডিব্ৰু-চৈখোৱা অভয়াৰণ্য ৰাষ্ট্ৰীয় উদ্যানত বনৰীয়া ঘোঁৰা পোৱা যায় এবাৰ আহিছোঁ 37 নম্বৰ প্ৰশ্নটিলৈ 37 নম্বৰ প্ৰশ্নটি হৈছে আহোম শাসনতন্ত্ৰৰ প্ৰথমজন বৰবৰুৱা কোন আছিল এনেকুৱা প্ৰশ্ন প্ৰায় অহা দেখা যায় কেতিয়াবা বৰগোহাঁই কোন আছিল বা বৰফুকন কোন আছিল বুলি সোধা যায় কিন্তু এতিয়া সোধা হৈছে আহোম শাসনতন্ত্ৰত প্ৰথমজন বৰবৰুৱা আছিল মোমাই তামুলী বৰবৰুৱা যদি বৰপাত্ৰ গোহাঁই কোন আছিল বুলি আহে তেতিয়া কনচেং বৰপাত্ৰ গোহাঁই বুলি লিখিব লাগিব আৰু প্ৰথমজন বৰফুকন আছিল লাঙি বৰফুকন সেইকেইটাও মনত ৰাখিবলৈ চেষ্টা কৰিব এবাৰ আহিছোঁ 38 নম্বৰ প্ৰশ্নলৈ 38 নম্বৰ প্ৰশ্নটি হৈছে হেমকোষ কোনে প্ৰণয়ন কৰিছিল আমি সকলোৱে জানো হেমকোষ প্ৰণয়ন কৰিছিল হেমচন্দ্ৰ বৰুৱাই আৰু এখন প্ৰকাশ হৈছিল 1900 চনত গতিকে আপোনালোকে এই কথাখিনি গুৰুত্ব সহকাৰে মনত ৰাখিবলৈ চেষ্টা কৰিব এবাৰ আহিছোঁ 39 নম্বৰ প্ৰশ্নটিলৈ এইটো এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন লুইত কোঁৱৰ বুলি কাক জনা যায় এনেকৈ বিভিন্ন উপাধিৰে বিভিন্নজনক জনা যায় যেনেকৈ ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা গীতিকবি পাৰ্বতী প্ৰসাদ বৰুৱা ঠিক তেনেদৰে লুইত কোঁৱৰ বুলি জনা যায় ৰুদ্ৰ বৰুৱাক মনত ৰাখিব এবাৰ আহিছোঁ আজিৰ ভিডিঅ'টিৰ শেষৰটি প্ৰশ্নলৈ আজি ভিডিঅ'টিৰ শেষৰটি প্ৰশ্ন হৈছে মহাত্মা গান্ধীৰ ৰাজনৈতিক গুৰু কোন আছিল ইয়াৰ উত্তৰটি হৈছে গোপাল কৃষ্ণ গোখলে মহাত্মা গান্ধীৰ ৰাজনৈতিক গুৰু আছিল গোপাল কৃষ্ণ গোখলে আজিৰ ভিডিঅ'টিত এই 40টা প্ৰশ্নোত্তৰ মই আগবঢ়ালোঁ এই প্ৰশ্ন উত্তৰকেইটাই আপোনালোকক যথেষ্ট সহায় কৰিব বিশেষকৈ চতুৰ্থ আৰু তৃতীয় বৰ্গৰ যি পৰীক্ষা তাত গতিকে আপোনালোক সকলোৱে ভিডিঅ'টি সম্পূৰ্ণকৈ চাব আৰু যিসকলে সম্পূৰ্ণকৈ চাইছে তেওঁলোকক মোৰ তৰফৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু পৰীক্ষাৰ বাবে উপযোগী হোৱাকৈ আপোনালোকৰ কাৰণে বিভিন্ন ভিডিঅ' মই আগবঢ়াবলৈ চেষ্টা কৰিম আপোনালোকে মৰম দিব আশীৰ্বাদ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব যাতে মই ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে ভিডিঅ'সমূহ চাব পাৰে আজিলৈ ইমানতে এৰিছোঁ পুনৰ লগ হ'ম আন এটা গুৰুত্বপূৰ্ণ ভিডিঅ'ৰ সৈতে ধন্যবাদ